নিউয়ৰ্কত বিভিন্ন ৰাষ্ট্ৰ নেতাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জলবায়ু পৰিৱৰ্তনকে ধৰি আন্তৰ্জাতিক বিষয়ৰাজি সম্পৰ্কে আলোচনা। মহাত্মা গান্ধীৰ সত্য আৰু অহিংসাৰ দৰ্শন সমগ্ৰ বিশ্বৰ বাবে প্ৰাসংগিক বুলি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ মন্তব্য। ৰাষ্ট্ৰক ক্ষতি কৰিব পৰা আৰু মানুহৰ মাজত সংঘাত সৃষ্টি কৰিব পৰা বাৰ্তা ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰেৰণৰ পৰা বিৰত থাকিবলৈ শিক্ষাৰ্থী সমাজক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান। ভাৰতীয় বায়ুসেনা বাহিনীৰ অহা 8 অক্টোবৰত 87 সংখ্যক বাৰ্ষিকী উদযাপনৰ বাবে বাহিনীটোৰ তেজপুৰ আস্থানৰ প্ৰস্তুতি। অহা 7 অক্টোবৰৰ পৰা 6 দিনীয়াকৈ গুৱাহাটীত 3য় ভাৰত মুকলি আন্তৰ্জাতিক দবা প্ৰতিযোগিতাৰ আয়োজন। নমস্কাৰ, মই ৰশ্মিৰেখা শৰ্মা, এতিয়া বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নিউয়ৰ্কত ইৰাণৰ ৰাষ্ট্ৰপতি হাছান ৰোহানীৰ সৈতে আলোচনাত মিলিত হ'ব। প্ৰধানমন্ত্ৰী আজি ছাইপ্ৰাছৰ ৰাষ্ট্ৰপতি নিকোছ এনাষ্টাছিয়েটছ আৰু গ্ৰীচৰ প্ৰধানমন্ত্ৰী কিৰিয়াকোছ মিটছোটাকিছৰ সৈতেও মিলিত হ'ব। ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ অধিৱেশনৰ আজিৰ পৰত মোদীয়ে গায়ানা, ছুৰিনাম, ত্ৰিনিদাদ আৰু টবেগোকে ধৰি কেৰিকমৰ 14 গৰাকী নেতাৰ লগত কালি আলোচনা কৰে। এইলানি আলোচনাৰ অন্তত প্ৰধানমন্ত্ৰীয়ে কয় যে গোলকীয় পৰিৱৰ্তনৰ দৰে বিষয়সমূহৰ ক্ষেত্ৰত সহযোগিতা গাঢ় কৰাৰ বাবে নেতাসকলৰ সৈতে আলোচনা কৰা হয়। ইয়াৰ উপৰি মোদীয়ে বেলজিয়াম, নিউজিলেণ্ড, আৰ্মেনিয়া আৰু এষ্টনিয়াৰ প্ৰধানমন্ত্ৰীসকলৰ সৈতেও গোলকীয় উমৈহতীয়া বিষয়সমূহৰ ওপৰত আলোচনা কৰে। ইপিনে বৈদেশিক পৰিক্ৰমাৰ মন্ত্ৰী এছ জয়শংকৰে G4 ৰাষ্ট্ৰসমূহৰ সৈতে আলোচনাত মিলিত হয়। এই নেতাসকলে ৰাষ্ট্ৰসংঘৰ ব্যাপক সংস্কাৰ কাৰ্যসূচী খৰতকীয়া কৰাত গুৰুত্ব দিয়ে। বৈদেশিক মন্ত্ৰীগৰাকীয়ে চীন, কুৱেইট আৰু বেলাৰুছৰ নেতাসকলৰ সৈতেও সুকীয়াকৈ আলোচনা কৰে। পাছত সাংবাদিকৰ আগত জয়শংকৰে কয় যে পাকিস্তানে সন্ত্ৰাসবাদক উদ্যোগ হিচাপে চলাইছে আৰু বিশ্বৰ কোনো দেশে এনে আচৰণ কৰা নাই। কেন্দ্ৰীয় পৰিৱেশ আৰু বন মন্ত্ৰী প্ৰকাশ জাভ্ৰেকাৰে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি নিউয়ৰ্কত CDIR অৰ্থাৎ দুৰ্যোগ স্থিতিস্থাপক আন্তঃগাঁথনিৰ বাবে জোটবন্ধনৰ শুভাৰম্ভ কৰে। বিশ্ব নেতাসকলে এই অভিলাষী উপক্ৰমৰ বাবে মোদীক অভিনন্দন জনাইছে। তেওঁ কয় যে কালি নিউয়ৰ্কত অনুষ্ঠিত CDRI সম্পৰ্কীয় এখন বৈঠকত বিশ্ব নেতাসকলে CDIRৰ প্ৰতি মুকলি সমৰ্থন প্ৰকাশ কৰে। ইয়াৰ উপৰিও পুনৰ নবীকৰণ শক্তি আহৰণৰ লক্ষ্য 450 গিগাৱাটলৈ বৃদ্ধি কৰিবলৈ প্ৰধানমন্ত্ৰী মোদীয়ে লোৱা উপক্ৰমৰ প্ৰতিও সকলো দেশে আদৰণি জনাইছে বুলি জাভ্ৰেকাৰে কয়। কম কীমত মে সবি দেশো কো মিলনে চাহিয়ে ইয়ে জব হোগা তভি ইয়ে পৰিৱৰ্তন পুৰা হোগা ক্যোঁকি জাগৰুকতা তো আ গই হে জাগৰুকতা আ গই হে সবি লোক মানতে হে লেকিন রিসোর্সেস কি কমি হে ইসলিয়ে ও রিসোর্সেস দেনা বহুত। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কয় যে মহাত্মা গান্ধীৰ সত্য আৰু অহিংসাৰ দৰ্শন সমগ্ৰ বিশ্বৰ বাবে প্ৰাসংগিক। আজি নতুন দিল্লীত আধ্যাত্মিকতা আৰু সামাজিক বিকাশ সম্পৰ্কীয় ৰাষ্ট্ৰীয় আলোচনা চক্ৰ এখনত ভাষণ দি কোবিন্দে কয় যে ধৰ্ম, বৰ্ণ আৰু ভাষাভিত্তিক বিবাদবোৰ নিষ্পত্তি কৰিবৰ কাৰণে গান্ধীজীৰ ভাৱাদৰ্শ অতিশয় ফলপ্ৰসূ মাধ্যম। ভাৰতৰ 65% লোক যুৱ সম্প্ৰদায়ৰ আৰু সেয়ে গান্ধীজীৰ ভাৱাদৰ্শৰে তেওঁলোকক সংযোজিত কৰাটো আৱশ্যকীয়। প্ৰসংগক্ৰমে ৰাষ্ট্ৰপতিয়ে জলবায়ুৰ পৰিৱৰ্তনক সমগ্ৰ মানৱ জাতিৰ বাবে বৃহৎ প্ৰত্যাহ্বান। पचपन देशों ने वहां के कलाकारों ने अपने स्वर में गाया और कभी कभी दूरदर्शन पर दिखाया भी जाता है। इन युवाओं মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাষ্ট্ৰক ক্ষতি কৰিব পৰা আৰু মানুহৰ মাজত সংঘাত সৃষ্টি কৰিব পৰাকৈ বাৰ্তা ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰেৰণ কৰাৰ পৰা বিৰত থাকিবলৈ শিক্ষাৰ্থী সমাজৰ প্ৰতি আহ্বান জনাইছে। আজি ডিব্ৰুগড়ৰ হনুমান বক্স সুৰাজমল কানৈ মহাবিদ্যালয়ৰ মহাৰজত জয়ন্তীৰ শুভাৰম্ভণি অনুষ্ঠানত ভাষণ প্ৰদান কৰি তেওঁ কয় যে ঐতিহ্যমণ্ডিত DHSK মহাবিদ্যালয়ৰ সুকীয়া পৰিচয় অক্ষুণ্ণ ৰাখিবৰ কাৰণে শিক্ষাৰ্থী, শিক্ষক, সমাজ আৰু অভিভাৱকসকলে সৰ্বাত্মক প্ৰচেষ্টা চলাব লাগিব। মুখ্যমন্ত্ৰীয়ে কয় যে আমাৰ শক্তি, সম্ভাৱনা আৰু মানৱ সম্পদক শক্তিশালী অসম গঢ়াৰ কামত নিয়োজিত কৰিব লাগিব। তেওঁ লগতে কয় যে অসমৰ জৈৱ বৈচিত্ৰ, বাৰেৰহণীয়া কৃষ্টি সংস্কৃতি, মূল্যবোধৰ সূক্ষ্ম পৰ্যালোচনা কৰাৰ বাবে ৰাজ্য চৰকাৰে ডিস্কভাৰী অৱ আছাম নামৰ কাৰ্যসূচী গ্ৰহণ কৰিছে। এই অনুষ্ঠানতে কানৈ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ হিচাপে মুখ্যমন্ত্ৰী সোণোৱালক বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে সম্বৰ্ধনা জ্ঞাপন কৰে। এই অনুষ্ঠানত বিধায়কসকলে ক্ৰমে প্ৰশান্ত ফুকন, তেৰস গোৱালা, বিমল বৰা, কানৈ মহাবিদ্যালয়ৰ দাতা সদস্য তথা বিশিষ্ট সমাজকৰ্মী জ্যোতিপ্ৰসাদ কানৈ, অধ্যক্ষ ডঃ শশীকান্ত শইকীয়া, উপায়ুক্ত পল্লৱ গোপাল ঝা প্ৰমুখ্যে কেইবাগৰাকী গণ্য মান্য ব্যক্তি উপস্থিত আছিল।
উচ্চতম ন্যায়ালয়ে অযোধ্যা ভূমি বিবাদত জড়িত সকলো পক্ষকে তেওঁলোকৰ যুক্তি প্ৰদৰ্শনৰ সময়সীমা নিৰ্ধাৰণ কৰিবলৈ আহ্বান জনাই কৈছে যে 18 অক্টোবৰৰ পাছত আৰু অতিৰিক্ত সময় বঢ়াই দিয়া নহ'ব। ন্যায়ালয়ে মুছলমান পক্ষসমূহক ভাৰতীয় পুৰাতাত্বিক জৰীপ প্ৰতিবেদনৰ ওপৰত যুক্তি প্ৰদৰ্শন সামৰিবলৈকো নিৰ্দেশ দিয়ে। ইপিনে মুছলমান পক্ষসমূহে ভাৰতীয় পুৰাতাত্বিক জৰীপৰ 2003 চনৰ প্ৰতিবেদনখনৰ কৰ্তৃত্বক জনোৱা প্ৰত্যাহ্বানৰ বাবে আজি উচ্চতম ন্যায়ালয়ৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰে। ভাৰতীয় বায়ুসেনা বাহিনীৰ অহা 8 অক্টোবৰত 87 সংখ্যক বাৰ্ষিকীৰ লগত সংগতি ৰাখি বাহিনীটোৰ তেজপুৰ আস্থানে গুৱাহাটী আৰু তেজপুৰৰ সাংবাদিকসকলৰ বাবে আজি ভ্ৰমণ কাৰ্যসূচীৰ আয়োজন কৰে। সাংবাদিকসকলক আদৰণি জনাই এয়াৰ কমাণ্ডৰ তেজপাল সিঙে কয় যে দেশৰ আঞ্চলিক অখণ্ডতা ৰক্ষাৰ ক্ষেত্ৰত বিশেষকৈ ভাৰতীয় বায়ুসেনা বাহিনীৰ ইষ্টাৰ্ণ এয়াৰ কমাণ্ডৰ ভূমিকাৰ বিষয়ে সাংবাদিকসকলক অৱগত কৰোৱাৰ উদ্দেশ্যে এই ভ্ৰমণ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। সাংবাদিকসকলে সুখয় বিমানকে ধৰি বিভিন্ন বিমানৰ প্ৰহাৰ শক্তি পৰিদৰ্শন কৰে। ইষ্টাৰ্ণ এয়াৰ কমাণ্ডৰ হাতত যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিব পৰাকৈ শেহতীয়া যুদ্ধ বিমানকে ধৰি উচ্চ প্ৰযুক্তিসম্পন্ন ৰাডাৰ আৰু ক্ষেপণাস্ত্ৰ আছে। সাংসদ প্ৰদ্যুৎ বৰদলৈ এডভান্টেজ আছামৰ পাছত ৰাজ্যত নতুনকৈ 52,000 কোটি টকা বিনিয়োগ হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰা দাবীৰ ভিত্তি সম্পৰ্কে প্ৰশ্ন উত্থাপন কৰিছে। বৰদলৈ আজি গুৱাহাটীত এখন সংবাদমেলত কয় যে বৰ্তমান চৰকাৰখন ক্ষমতালৈ অহাৰ বহু আগতেই প্ৰায় 40,000 কোটি টকাৰ প্ৰকল্পৰ কাম আৰম্ভ হৈছিল। এনে বিনিয়োগক নতুন বুলি মুখ্যমন্ত্ৰীয়ে দাবী কৰাটো সমীচীন হোৱা নাই বুলি তেওঁ কয়। বৰদলৈ লগতে ৰাজ্যখনৰ নিবনুৱা সমস্যাটোৰ অধ্যয়ন কৰি প্ৰতিকাৰক ব্যৱস্থা ল'বলৈ মুখ্যমন্ত্ৰীক আহ্বান জনায়। কৰ্পৰেট কৰ হ্ৰাসৰ সমৰ্থনত মুখ্যমন্ত্ৰীৰ মন্তব্য সন্দৰ্ভত বৰদলৈ কয় যে এই ব্যৱস্থাৰ ফলত ৰাজকোষীয় ঘাটি বৃদ্ধিহে পাব। সংবাদমেলখনত উপস্থিত থকা কংগ্ৰেছ মুখপাত্ৰ দুৰ্গা দাস বৰুৱে উজনি অসমৰ কয়লা চিণ্ডিকেটৰ বিষয়টোত চৰকাৰে উদাসীনতা প্ৰদৰ্শন কৰিছে বুলি অভিযোগ কৰে। গুৱাহাটীৰ ওচৰৰ সোণাপুৰৰ চেণ্টাৰ অৱ প্লাজমা ফিজিক্স ইনষ্টিটিউট অৱ প্লাজমা ৰিচাৰ্চ ছাবিৰ মেট্ৰিক্সৰ নেনো প্ৰাইভেট লিমিটেড আৰু ভাৰত চৰকাৰৰ বিজ্ঞান প্ৰযুক্তি মন্ত্ৰালয়ৰ অধীনস্থ ষ্টাৰ কলেজৰ সহযোগত 3-দিনীয়া কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনাচক্ৰ আৰু কৰ্মশালা অনুষ্ঠিত হৈছে। দৈনন্দিন জীৱনত নেনো টেকনলজি আৰু বায় টেকনলজিৰ প্ৰয়োগ শীৰ্ষক কৰ্মশালাত মুখ্য অতিথিৰ ভাষণ দিয়ে উত্তৰ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য তথা বিশিষ্ট বিজ্ঞানী অধ্যাপক অশোক কুমাৰ দাসে। IIT গুৱাহাটীৰ ডিন অধ্যাপক এ শ্ৰীনিবাসনে বিষয় লিখাৰ সংকলন মুকলি কৰে। অসম বিজ্ঞান আৰু প্ৰযুক্তি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক বিৰাজ বৰাই অনুষ্ঠানত বিশেষ ভাষণ প্ৰদান কৰে। ছেমিনাৰ আমি পাতিছোঁ। এই ছেমিনাৰখনত ভাৰতৰ বিভিন্ন প্ৰান্তৰ ব্যক্তি আহিছে। 19 জন ইনভাইটেড স্পীকাৰ্ছ আছে। 200তকৈ অধিক পাৰ্টিচিপেণ্টে ইয়াত অংশগ্ৰহণ কৰিছে ছেমিনাৰখনৰ। সমগ্ৰ দেশজুৰি ৰূপায়িত হৈ থকা ৰাষ্ট্ৰীয় পোষণ মাহৰ অংশ হিচাপে আজি মৰিগাঁও জিলা সমাজ কল্যাণ বিভাগৰ উদ্যোগত ভূৰবন্ধা আৰু কপিলী শিশু উন্নয়ন প্ৰকল্পৰ সহযোগত কেইবাখনো সজাগতা সভাৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হয়। আনহাতে কেন্দ্ৰীয় চৰকাৰৰ জনজাতি উন্নয়ন দপ্তৰৰ সঞ্চালক ৰূপক চৌধুৰীৰ নেতৃত্বত অহা কেন্দ্ৰীয় দল এটাই জিলাখনৰ পুষ্টি মাহ উদযাপনৰ বিভিন্ন দিশ পৰ্যবেক্ষণ কৰে। পাছত অসম চৰকাৰৰ বিষয়াসকলৰ সৈতে পুষ্টিহীনতা দূৰীকৰণৰ বাবে গ্ৰহণ কৰা আঁচনিসমূহৰ খতিয়ান লোৱা হয়। অহা 7 অক্টোবৰৰ পৰা 6-দিনীয়াকৈ গুৱাহাটীত 3য় ভাৰত মুকলি আন্তৰ্জাতিক দবা প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আয়োজক সমিতিৰ সম্পাদক বিশ্বজিৎ ভৰদ্বাজে আজি সাংবাদিকৰ আগত কয় যে অসম চৰকাৰৰ সমৰ্থনত অনুষ্ঠিত এই প্ৰতিযোগিতাত মুঠ 10,00,000 টকাৰ প্ৰাইজ মানি থাকিব। এইবাৰৰ প্ৰতিযোগিতাত আমেৰিকা, চিলি, বেলজিয়াম, থাইলেণ্ড, ফিলিপাইনছ, শ্ৰীলংকা, নেপাল আৰু বাংলাদেশৰ উপৰিও বিভিন্ন দেশৰ বিভিন্ন ৰাজ্যৰ প্ৰায় 400 প্ৰতিযোগীয়ে ইয়াত অংশগ্ৰহণ কৰিব। ৰাজ্যৰ উদীয়মান প্ৰতিভাসম্পন্ন দবা খেলুৱৈসকলক আন্তৰ্জাতিক মঞ্চ প্ৰদানৰ বাবে এই প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। Long tournaments are generally those tournaments where you can become a, from there you can get the title of ভাৰতীয় মহিলা ক্ৰিকেট দল আৰু দক্ষিণ আফ্ৰিকা মহিলা দলৰ মাজত T20 শৃংখলাৰ দ্বিতীয়খন খেল আজি সন্ধিয়া 7 বজাৰ পৰা চুৰাটত অনুষ্ঠিত হ'ব। যোৱা সোমবাৰে অনুষ্ঠিত প্ৰথমখন T20 ক্ৰিকেটত দক্ষিণ আফ্ৰিকা দলক 11 ৰাণত পৰাজিত কৰি ভাৰতে 5খনীয়া এই শৃংখলাত 1-0ৰ অগ্ৰগতি লাভ কৰি আছে। অসমৰ
অহা 2 অক্টোবৰত মহাত্মা গান্ধীৰ 150 বছৰীয়া জয়ন্তী উদযাপনৰ বাবে কেন্দ্ৰই দেশখনক সকলো দিশত পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ বাবে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে। কেন্দ্ৰৰ এই প্ৰচেষ্টাৰ অংশ হিচাপে তথ্য আৰু অনাতাঁৰ মন্ত্ৰালয়ৰ অধীনস্থ গুৱাহাটীৰ আঞ্চলিক আউটৰিচ ব্যুৰোৱে আজি গুৱাহাটীত বিভিন্ন বাটৰ নাট প্ৰদৰ্শন কৰে। মহানগৰীৰ আৰ জি বৰুৱা পথত প্ৰদৰ্শন কৰা স্বচ্ছতা সম্পৰ্কীয় এই বাটৰ নাট ভালেসংখ্যক লোকে প্ৰত্যক্ষ কৰে। ये पहली बार ये हो रहा है गुवाहाटी में। रीजनल आउटरीच ब्यूरो जो सूचना प्रसारण मंत्रालय का वो एक यूनिट है। अभी गांधी जी का जो 2 अक्टूबर को उनका जो सालगिरह बर्थडे है वो 150वां बर्थडे है, जिसको सारे देश में और विदेश में बड़े धूमधाम से मनाया जा रहा है। तो उसके लिए हम लोग ये मोबाइल एग्जीबिशन माने प्रदर्शनी जो सड़क में नुक्कड़ नाटक और गाना और इस माध्यम से गांधी जी का जो आइडियल है और उनका जो विचारधारा है उसको पब्लिक तक पहुंचाने का काम कर रहे हैं, और इसको ले जाके 2 अक्टूबर पे इसको एक बड़े पैमाने पर छोड़ेंगे और 14 से 20 अक्टूबर প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা দেওবাৰে দিনৰ 11 বজাত আকাশবাণীৰ নিয়মীয়া মাহেকীয়া অনুষ্ঠান মন কী বাতৰ জৰিয়তে জনসাধাৰণৰ সৈতে তেওঁৰ ভাৱ বিনিময় কৰিব। আকাশবাণী আৰু দূৰদৰ্শনে এই অনুষ্ঠান পোনপটীয়াকৈ সম্প্ৰচাৰ কৰিব। www.newsonair.nic.in ৱেবছাইট আৰু নিউজ অন এয়াৰ মোবাইল এপ যোগেও এই অনুষ্ঠান উপলব্ধ হ'ব। আকাশবাণী আৰু দূৰদৰ্শনে হিন্দী অনুষ্ঠানৰ পাছতে আঞ্চলিক ভাষাৰ ৰূপান্তৰ সম্প্ৰচাৰ কৰিব। সেইদিনা সন্ধিয়া 8 বজাত অনুষ্ঠান পুনৰ সম্প্ৰচাৰিত কৰা হ'ব। ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে আজি খানাপাৰাস্থিত পশু চিকিৎসা মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত ভাৰতীয় ষ্টেট বেংকৰ দ্বাৰা আয়োজিত কবি সন্মিলন এখন উদ্বোধন কৰে। ৰাজ্যপালৰ লগতে তেওঁৰ পত্নীয়েও কবি সন্মিলনত অংশগ্ৰহণ কৰে। অনুষ্ঠানত ভাৰতীয় ষ্টেট বেংকৰ উত্তৰ পূব চক্ৰৰ মুখ্য মহাপ্ৰবন্ধক সুনীল কুমাৰ টেণ্ডন আৰু মহাপ্ৰবন্ধক সুধীৰ কুমাৰ শৰ্মাও উপস্থিত আছিল। প্লাষ্টিক সামগ্ৰী বৰ্জনৰ ওপৰত আজি হাইলাকান্দি চহৰত বিশেষ সজাগতা অভিযান অনুষ্ঠিত হয়। জিলাৰ উপায়ুক্ত কীৰ্তি জলিয়ে এই অভিযানত আগভাগ লৈ এটা প্লাষ্টিক বেংক উদ্বোধন কৰে। ইয়াৰ উপৰি যিসকল ব্যৱসায়ীয়ে স্বেচ্ছাৰে প্লাষ্টিকৰ কেৰিবেগ তথা অন্যান্য নিম্নমানৰ প্লাষ্টিক সামগ্ৰী বৰ্জন কৰিছে সেইসকল ব্যৱসায়ী গামোচা আৰু উপহাৰ সামগ্ৰীয়ে উপায়ুক্তই সম্বৰ্ধনা জনায়। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। নিউয়ৰ্কত বিভিন্ন ৰাষ্ট্ৰনেতাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জলবায়ু পৰিৱৰ্তনকে ধৰি আন্তৰ্জাতিক বিষয়ৰাজি সম্পৰ্কে আলোচনা। মহাত্মা গান্ধীৰ সত্য আৰু অহিংসাৰ দৰ্শন সমগ্ৰ বিশ্বৰ বাবে প্ৰাসংগিক বুলি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ মন্তব্য। ৰাষ্ট্ৰক ক্ষতি কৰিব পৰা আৰু মানুহৰ মাজত সংঘাত সৃষ্টি কৰিব পৰা বাৰ্তা ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰেৰণৰ পৰা বিৰত থাকিবলৈ শিক্ষাৰ্থী সমাজক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান। ভাৰতীয় বায়ুসেনা বাহিনীৰ অহা 8 অক্টোবৰত 87 সংখ্যক বাৰ্ষিকী উদযাপনৰ বাবে বাহিনীটোৰ তেজপুৰ আস্থানৰ প্ৰস্তুতি। আৰু অহা 7 অক্টোবৰৰ পৰা 6 দিনীয়াকৈ গুৱাহাটীত তৃতীয় ভাৰত মুকলি আন্তৰ্জাতিক দবা প্ৰতিযোগিতাৰ আয়োজন। আমাৰ আজি সন্ধিয়াৰ বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।